গ্রিলত তোলা দুয়ার খোলা, পিস দুয়ারেদি সুমাল গুণ। আগে আগে আরক্ষীর স্নিফার ডগ, পাশে পাশে দৌড়িছে আরক্ষী। চুরর সন্ধানত আরক্ষীর অভিযান। ঘরত মানুষ নথকার সুযোগ লো নিশা চুরে কি করলে শুনক। আপনার ঘর চুর হল নাকি? হয়। কেনেকে গম পালে বাৰু? মানে সন্ধিয়া সময়ত আমি লাইট চাইট জ্বলাওঁ, কাৰণ মোৰ বোৱাৰী গৈছে দেউতাকৰ শ্ৰাদ্ধৰ কাৰণে, পৰহি গৈছে, গতিকে তেওঁলোক তালে গ'ল, গতিকে দায়িত্বটো আমাৰ হাততে, চাবি তাবি আমাৰ হাততে আছে। আৰু ৰাতিপুৱা যেতিয়া ছোৱালীজনীয়ে লাইট অফ কৰিবলৈ আহিছে, তেতিয়া দেখা পাইছে মানে টৰ্চটো বাহিৰত পৰি আছে। তেতিয়া তাই মানে একো কৰা নাই, গৈ পেলাই মোক ক'লে যে বাইদেউ মামীহঁত আহিল, কিন্তু হেৰি দৰ্জা চৰ্জা খোলা আছে, কিন্তু গ্ৰিলখন মৰা আছে। পুৰণি গুদামৰ কাষৰী গাঁৱত চুৰে চলালে লুটপাট। চুৰে দুৱাৰ ভাঙি প্ৰৱেশ কৰিছিল ঘৰখনত, লুটি নিলে প্ৰায় 50,000 টকা নগদ ধনসহ কেইবা লক্ষাধিক টকাৰ সোণৰ আ অলংকাৰ। পুৱা প্ৰতিবেশীয়ে প্ৰত্যক্ষ কৰি নিশা সংঘটিত চুৰি কাণ্ডটোৰ বিষয়ে অৱগত কৰে গৃহস্থ আৰু আৰক্ষীক। তাৰপিছত মই ক'লোঁ তই কেনেকৈ, তেহেঁতটো আহিলেতো মোক ফোন কৰিবই, কিন্তু ফোনটোতো কৰা নাই। তাৰপিছত মই মানে তাৰপৰা দৌৰি আহিছোঁ, আহি পেলাই মই গ্ৰিলখনেদি এনেকৈ মানে জুমি পেলাই চাইছোঁ গোটেই ভিতৰ লণ্ডভণ্ড। তাৰপিছত জাষ্ট মই সোমাই আহিলোঁ যে আমি ইনফৰ্মেশ্যন কৰিব লাগিব পুলিচক, গতিকে তহঁত ভিতৰ নোসোমাই আকৌ লাহেকৈ মই গুচি গৈছোঁ। কিন্তু সেই যিখিনি মই আহিলোঁ তাত দেখা পালোঁ যিমানখিনি আছে চব খুলি চুলি তেওঁলোকে মানে লণ্ডভণ্ড। আনুমানিক কিমানমান মূল্যৰ সামগ্ৰী নিছে আপোনালোকৰ? এতিয়াতো আপোনাৰ গহনা চহনা যিখিনি আছিলে সেইখিনিতো আৰু কমেও 4-5 লাখ টকাৰ, আৰু কেছ টকা অলপ আছিলে, গম পাইছেনে, আকৌ ছোৱালীজনী যিখিনি বেলেগে থৈ গৈছিলে এইখিনি মিলাই 7-8 লাখ টকা কম নহয়। আপোনাৰ ভাইটিৰ নাম কি আছিল? ডক্টৰ বিৰিঞ্চি কুমাৰ বৰা। হয়। আপুনি তেখেতৰ বায়েক? মই বাইদেউক। হয়। মই পিছফালৰ ঘৰটো থাকোঁ। হয়। তাৰমানে মোৰ এটা হাৰ্বেলৰ ইণ্ডাষ্ট্ৰি আছে, তাতে মই থাকোঁ। হয় হয়। এতিয়া আৰক্ষী আহিছে, তদন্ত চলাই আছে। এজাহাৰ দিলোঁ, এজাহাৰ পোৱাৰ আগতে টেলিফোন কৰাৰ লগে লগে তেখেতসকল আহিছে। ঘটনাস্থলীত ইতিমধ্যে স্নিফাৰ ডগ সহ আৰক্ষী উপস্থিত হৈ চুৰৰ সন্ধানত নামি পৰিছে, অভিযান তীব্ৰতৰ হৈ পৰিছে। আৰক্ষীৰ এই অভিযানত হয়তো শীঘ্ৰেই ওলাই পৰিব সমস্ত ঘটনাৰ মূল নায়ক। সামগ্ৰীৰ পৰা বৎসম হকৰ ৰিপৰ্ট, টাইম 8।